Om Namo Bhagavate Vasudevaya Namaskar Maya Skalaja Vinayaka Isyav Tukha Vaya Skalaja Mazalaya Apna Lugha Kuchwadu Namo Tanaiso Aji Ami Ata Belek Adhyaylo Ayalo Suna Kuri Hedu Hol Jhe 2019 Patham Tu Kurja Grahan Rokpa Patham Tu Kurja Grahan Or Falat Patte Krahit Kenu Kwa Dhanar Result Hava Bhala Mone Baya Hava Hedu Bitu Ayalo Suna Kuri Kuna Kotha Ata Janai Diyo যে যিটো সূৰ্যগ্ৰহণ এই ছয় তাৰিখে হ'ব সেই সূৰ্যগ্ৰহণৰ কালচোৱা হ'ব যে ৰাতিপুৱা 5টা বজাত আৰম্ভ হ'ব আৰু 7টা বজাত ইয়াৰ মধ্যকাল হ'ব আৰু 9টা বজাত সূৰ্যৰ গ্ৰহণ সমাপ্ত হ'ব এতিয়া কথা হ'ল যে 12টা ৰাখিত কি প্ৰভাৱ পৰিব ভাৰতৰ কাৰণে ভয় কৰাৰ কোনো কাৰণ নাই কাৰণ কিয় সূৰ্য গ্ৰহণৰ দুষ্প্ৰভাৱ ভাৰতত কোনো এটা ৰাখিতে নপৰে কাৰণ কিয় ভাৰতত সূৰ্যগ্ৰহণৰ প্ৰভাৱ নপৰে আৰু সূৰ্যগ্ৰহণ দেখা যাব কোন কোন দেশৰ পৰা সূৰ্যগ্ৰহণ দেখা যাব চাইনাৰ পৰা জাপানৰ পৰা আলাস্কাৰ পৰা ৰাছিয়াৰ পৰা মংগোলিয়াৰ পৰা সেইকাৰণে আমি নিশ্চিন্ত হৈ আপোনালোকে নিশ্চিন্ত হৈ থাকক যে যিহেতু ভাৰতবৰ্ষত সূৰ্যগ্ৰহণৰ কোনো প্ৰভাৱ নপৰে সেইকাৰণে ৰাশিবিলাকতো বেয়া প্ৰভাৱ পৰাৰ প্ৰশ্নই নুঠে কাৰণ কিয় ভাৰতবৰ্ষত চোৱা সময় অৱধি অৱ চোৱা সময়খিনিৰ কোনো উল্লেখ নাই যদি তাত চোৱাই লগা নাই তেনেহ'লে সূৰ্যগ্ৰহণ পৰাৰ সূৰ্যগ্ৰহণৰ পৰা দুষ্প্ৰভাৱ পোৱাটো মিনিংলেছ সেইকাৰণে ভাৰতবৰ্ষত 12টা ৰাশিত কোনো ধৰণৰ সূৰ্যগ্ৰহণৰ ফলত দুষ্প্ৰভাৱ নপৰে সেইটো মনৰ পৰা ওলাই দিয়ক মোৰ ভিডিঅ'বোৰ যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব অন্য লোকেও যাতে এই ভিডিঅ'ৰ পৰা লাভৱান হয় আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিবা যদি অধিক জানিব লাগে তলত কমেণ্ট বক্সত লিখি দিব সেইটোৰ বিষয়ে আমি ফাৰ্ডাৰ ভিডিঅ'বিলাকত আলোচনা কৰিম ধন্যবাদ